এখনি কুমা দেখিলি এইবিলাক হৈছে গুণী জ্ঞানী মানুহৰ গুণী গুণী কথা হৈ যা তু হে কামটো হৈ গ'ল আহ অ নবথুন কাম হৈ যাব মানে মই ভাগ কিমান পাম ডাংকাটিক বিয়া কৰে আপুনি যেতিয়া হেতৰ ঘৰত থাকিব আপোনাৰে আইতা কলান পেকলা চেৰাটো একদম খান্ন হসেনি কলান হৈ যাব তেতিয়া গম পাব ঠেকটা নকৈবা দেই বৈ ঠেকটা নকৈবা কিহত গত খোৱা অভাৱ নাই নহয় ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত